মূৰৰ পৰা গেলিপ ধৰিছে সদৌ অসম ছাত্ৰ সন্থা। এটাৰ পাছত আনটো বিতৰ্কত সদৌ অসম ছাত্ৰ সন্থা। ধন দাবীত নামিছে সদৌ অসম ছাত্ৰ সন্থা চমুকৈ আছুৰ নেতা। আছুৰ নেতাৰ টাৰ্গেট এইবাৰ মাছ বেপাৰী। মাছ বেপাৰীৰ পৰা ধন দাবী কৰি ৰঙাঘৰৰ আলহী আছুৰ নেতা। হয়, আপুনি ঠিকেই শুনিছে, অসমীয়াৰ আৱেগ সদৌ অসম ছাত্ৰ সন্থাই যেন সকলো মান মৰ্যাদা হেৰুৱাবলৈ আৰম্ভ কৰিছে। ধন দাবী যেন একাংশ আছুৰ নেতাৰ এতিয়া একমাত্ৰ আহিলা। এইবাৰ চৰাইদেউ জিলাত সংঘটিত হ'ল তেনে এক ধন দাবীৰ ঘটনা। অভিযোগ অনুসৰি বৰহাটৰ পৰা নামৰূপ অভিমুখে গৈ থকা এখন মাছ ভৰ্তি বাহনৰ পৰা 30,000 টকা দাবী কৰিছিল আছুৰ কেইগৰাকীমান নেতাই। বাহনখনে ধন দিবলৈ অমান্তি হোৱাত পুৱা 10 বজাৰ পৰা বিয়লি ভাগলৈ মাছ ভৰ্তি বাহনখন আবদ্ধ কৰি ৰাখিলে আছুৰ নেতাই। ফলত মাছসমূহ গেলিবলৈ আৰম্ভ কৰে। উপায়ন্তৰ হৈ মাছৰ বেপাৰীজনে আৰক্ষীৰ ওচৰত দাখিল কৰিলে আছুৰ বিৰুদ্ধে অভিযোগ। মাছ বেপাৰীৰ অভিযোগৰ ভিত্তিত নামৰূপ আৰক্ষীয়ে ৰুজু কৰিলে গোচৰ। ইতিমধ্যে ঘটনাৰ অভিযুক্ত দুই আছুৰ নেতা ক্ৰমে নামৰূপ আছুৰ ভাৰপ্ৰাপ্ত সভাপতি সত্যপ্ৰতিম ৰাজপুত আৰু উপদেষ্টা তথা জিলা ছাত্ৰ সন্থাৰ শিক্ষা সম্পাদক মানসজ্যোতি চাংমাইক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। গাড়ীখন ধৰিলে ৰাতিপুৱা 9 মান বজাতে। গাড়ীখন ধৰি সিহঁতি ডিটেইন কৰি থৈছে 3:30 বজালৈকে। ইতিমধ্যে মাছ বহুতখিনি নষ্ট হৈ গৈছে। থানাত জনাইছিলে বোলে, থানাত তেতিয়া আমাৰ অচিজনৰ বৰ্তমান নাই, যি অফিচাৰ আছিলে তেওঁলোকে ইনিচিয়েটিভ মচু বুলি লোৱা নাই। মোক ফোন কৰিলে, বোলে ছাৰ এনেকুৱা কথা এটা হৈছে, আছুৱে গাড়ীখন ৰাখি থৈছে 30,000 টকালৈকে। তেওঁ এটা গোটেই যিখিনি কথোপকথন হৈছিলে সেইখিনি মোৰ ভিডিঅ'টো মোলৈ অডিঅ'টো পঠাই দিলে। মোলৈ চালোঁ, একেবাৰে সাংঘাতিক কথা এটা। তো লগে লগে অচি বৰ্তমান চাৰ্জত থকা অচি তেওঁক ক'লোঁ বুলি ইমিডিয়েট কেছ ৰেজিষ্টাৰ কৰিব লাগে, গাড়ীখন ৰিকভাৰী কৰি নিব লাগে আৰু ইমিডিয়েটলি গাড়ীখন, যিহেতুকে পেৰিচেবল গুডছ, গাড়ীখন জিম্মাত দি দিব লাগে, কাৰণ মাছখিনি বেয়া হ'ব, আৰু বেয়া হ'ব। গতিকে জানিব পৰা মতে মানসজ্যোতি চাংমায়ে পূৰ্বেও এই ধৰণৰ অনৈতিক কাৰ্যত লিপ্ত হৈছিল, যাৰ বাবে আছুৰ মজিয়াৰ পৰা নিলম্বিত হ'বলগীয়া হৈছিল চাংমাই। আছুৰ দৰে পবিত্ৰ অনুষ্ঠানত থাকি এই ধৰণৰ কাৰ্যত লিপ্ত হোৱাক লৈ বহুতে গৰিহণা দিছে আছুৰ নেতাসকলক। আৰক্ষীয়েও এই ক্ষেত্ৰত কঠোৰ ব্যৱস্থা লোৱাৰ ইংগিত দিছে। মানসৰ ওপৰত আগৰ বহুতো কমপ্লেইন আছিল, ইয়াৰ ওপৰত আগতেও এনেকুৱাখিনি কৰি থাকে, পইচা ধন দাবী, এখন দোকান খুলি লৈছে আৰু ধন দাবী কৰিবৰ কাৰণে। এনেকুৱাটো সহ্য কৰিব পৰা নাযাব, সেইটো খুচিমতে চাপকম কৰিবলৈ দিয়া নাযাব। তো আজি ক'ভিডৰ এই সমস্যাৰ মাজত 2 বছৰৰ পিছত মানুহে অকণমান সকাহ পাইছে। এতিয়া এই সময়ত যদি কোনোবা এটা বেপাৰী মানুহক গৈ যদি 30,000 টকা লাগে বুলি ডিমাণ্ড কৰে, সেইটোতো কেতিয়াও সহ্য কৰিব কথা নহয়, আৰু সেইটো কোনো ৰাইটেই নাই। আহিলে সিহঁতক কেবা অফিচৰ ফ্ৰণ্টত কেইবাজনেও আগচি ধৰিছিলেতো, সেইকাৰণে 143 আহিলে, প্লাছ গাড়ীখন ডিটেইন কৰিলে, ডিটেইন কৰি সিহঁতি বহু সময় ৰাখি থ'লে। গতিকে 341, 342 থাকিলে ধন দাবীটো যিটো 386 ছেকশ্যন লাগিছে, আইনে যেনেকৈ কৈছে তেনেকৈ হ'ব, বেলেগ সিহঁতৰ কাৰণে বেলেগ অপশ্যন নাই। আনকি নামৰূপ আৰক্ষী থানাত বাতৰি সংগ্ৰহৰ বাবে যোৱা সাংবাদিককো একাংশ আছুকৰ্মীয়ে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। মুঠতে একাংশ দুৰ্নীতিগ্ৰস্ত নেতাই আছুৰ দৰে এটা পবিত্ৰ অনুষ্ঠানক কলংকিত কৰা দেখা গৈছে। কিন্তু মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যকে ধৰি অসমৰ স্বাভিমান আছুৰ শীৰ্ষ নেতাসকলে সংগঠনটোৰ দুৰ্নীতিগ্ৰস্ত নেতাসকলৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰিবনে, সেয়া সময়তে লক্ষণীয় হ'ব। মৰাণৰ পৰা উমাকান্ত বৰুৱাৰ ৰিপৰ্ট, ইটিভি ভাৰত অসম।